নমস্কাৰ বন্ধুসকল মই আপোনালোক সকলোকে আছামিছ বাস্তু চেনেললৈ স্বাগতম জনাইছোঁ বন্ধুসকল মোৰ নাম গোবিন্দ মোৰ জ্যেষ্ঠ বাস্তু এক্সপাৰ্ট নোমেৰলজিষ্ট বন্ধুসকল আপোনালোকৰ সুবিধাৰ্থে মই চেনেলটোত বাস্তুৰ সম্পৰ্কে সংখ্যাতত্ত্বৰ সম্পৰ্কে জ্যোতিষৰ সম্পৰ্কে তাৰ লগতে তন্তৰ বিভিন্ন প্ৰয়োগৰ ভিডিঅ'সমূহ ইয়াত আপলোড কৰি থাকোঁ আপোনালোকৰ বিভিন্ন সমস্যাৰ সমাধানৰ হেতুকে বিভিন্ন উপায়বিলাক মই এই চেনেলটোত আপলোড কৰি থাকোঁ গতিকে যদিহে আপোনালোকৰ মোৰ চেনেলৰ ভিডিঅ'বিলাক চাই ভাল লাগে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'বিলাক লাইক কৰিব কমেণ্ট কৰিব বন্ধুসকল আজি মই আপোনালোকৰ লগত আলোচনা কৰিবলৈ আগবাঢ়িছোঁ যিসকল ব্যক্তিৰ জন্ম যিকোনো ইংৰাজী মাহৰ সাত তাৰিখে হয় ষোল্ল তাৰিখে হয় বা পঁচিছ তাৰিখে হয় তেওঁলোকৰ ব্যক্তিত্ব কেনেধৰণৰ হয় তেওঁলোকৰ স্বভাৱ চৰিত্ৰ কেনেধৰণৰ হয় তেওঁলোকৰ লাকি নাম্বাৰ কি লাকি কালাৰ কি আৰু তেওঁলোকে জীৱনত উন্নতি লাভৰ কাৰণে কি কি উপায় কৰা উচিত সেই বিষয়ে আলোচনা কৰি অৰ্থাৎ মই আজি ক'বলৈ আগবাঢ়িছোঁ মূলাংক হাতৰ স্বভাৱ চৰিত্ৰ সম্পৰ্কে বন্ধুসকল সংখ্যাতত্বও জ্যোতিষাস্ত্ৰৰ নিচিনাকৈ এটা ছাইন্স যাৰ জৰিয়তে আমি এজন ব্যক্তিৰ স্বভাৱ চৰিত্ৰকে ধৰি লগতে তেওঁক কিদৰে নিজৰ জীৱনত উন্নতি কৰিব পাৰিব কোনটো প্ৰফেচনে তেওঁক শ্বুট কৰিব এই বিষয়ে আমি ভালদৰে জানিব পাৰোঁ বন্ধুসকল আজিৰ যি মূলাংক হাতৰ বিষয়ে মই আলোচনা কৰিবলৈ আগবাঢ়িছোঁ সংখ্যাতত্ব অনুসৰি সাত সংখ্যাটোৰ অধিপতি হৈছে কেটু বন্ধুসকল যিসকল ব্যক্তিৰ জন্ম পঁচিছ তাৰিখে ষোল্ল তাৰিখে বা সাত তাৰিখে হয় তেওঁলোকৰ ব্যক্তিত্বৰ ওপৰত কেটু গ্ৰহৰ প্ৰভাৱ বেছিকৈ দেখা যায় বন্ধুসকল আমি সকলোৱে জানো যে কেটুৰ কেৱল শৰীৰটো আছে কেটুৰ কিন্তু মূৰৰ অংশটো নাই কেটুৰ মূৰৰ অংশটোৱে হৈছে ৰাহু অৰ্থাৎ আগতে ৰাহুকেতু এজনে আছিলে কিন্তু সাগৰ মন্থনৰ সময়ত অমৃত পাণ কৰোঁতে ভগৱান বিষ্ণুৱে এই ৰাহুকেটুক শিৰচ্ছেদ কৰিছিলে সুদৰ্শন চক্ৰৰ সহায়ত কিন্তু যিহেতু অমৃত পান কৰিলে গতিকে তেওঁলোক অমৰ হৈ ৰ'ল তাৰে মূৰৰ অংশটোৱে হৈছে ৰাহু আৰু ডিঙিৰ তলৰ অংশটো হৈছে কেটু এওঁলোকে সদায় মনৰ পৰা চিন্তা কৰে যিহেতু কেটুৰ ডিঙিৰ পৰা ওপৰ অৰ্থাৎ মূৰৰ অংশটো নাই গতিকে তেওঁলোকে সকলো সিদ্ধান্ত মনৰ পৰা ল'ব খোজে খোজে সেইবাবে তেওঁলোকে বাৰে বাৰে জীৱনত বিশ্বাসঘাতকতাৰ সন্মুখীন হয় মানুহে তেওঁলোকক ঠগে তাৰোপৰি তেওঁলোক খুব সংশয়বাদী হয় তেওঁলোকৰ মনত এটা অজান ভয় সদায় বাস কৰে অলপ তেওঁলোকৰ মনত ভয় উৎপন্ন হৈ যায় তাৰ লগতে তেওঁলোক খুব নাৰ্ভাছনেছাৰ হয় তেওঁলোকৰ ছেল্ফ কনফিডেঞ্চৰ অভাৱ হয় কিন্তু আত্মবিশ্বাসৰ অভাৱ তেওঁলোকৰ দেখিবলৈ পোৱা যায় কিন্তু তাৰ লগতে তেওঁলোক খুব কনফিউজ অৰ্থাৎ তেওঁলোকে যিকোনো এটা বস্তু ডাবুল চেক কৰিব লাগে অৰ্থাৎ যদি তেওঁ তলা এটা মাৰে তলাটো মৰাৰ পিছত তেওঁ দুবাৰ চেক কৰিব মই তলাটো মাৰিলে নামাৰিলোঁ পকেটত পাৰ্চটো ভৰাই থোৱা থাকিব কিন্তু তেওঁলোকে বাৰে বাৰে হাত হাতটোক পকেটত নি পেলাই পাৰ্চটো আছেনে চেক কৰি থাকিব অৰ্থাৎ তেওঁলোকৰ নিজৰ ওপৰতে ডাউট থাকে চেল্ফ ডাউট এটা থাকে নিজৰ ওপৰতে নিজে সংশয় কৰি থাকে তেওঁলোকে সকলোৰে ভাল চিন্তা কৰে তেওঁলোকৰ মনত কাৰো প্ৰতি কোনো ধৰণৰ বেয়া ভাৱ নাথাকে বা তেওঁলোকে যদি কাৰোবাৰ শত্ৰু বুলি ভাবে তেওঁ সেই শত্ৰুটা মনত পুহি নাৰাখে কিন্তু তেওঁলোকে মানুহক ক্ষমা কৰি দিব যাতে তেওঁলোকৰ মনটো কিন্তু সদায় পবিত্ৰ হৈ থাকে আৰু তেওঁলোক খুব আধ্যাত্মিক হয় আধ্যাত্মিক পুথিৰ প্ৰতি তেওঁলোকৰ এটা ৰুচি থাকে কিন্তু শস্যময় বিষয়বিলাকৰ ওপৰত তেওঁলোকৰ ইণ্টাৰেষ্টটো কিন্তু বেছি কিন্তু তেওঁলোকৰ ওচৰত এটা বেষ্ট ইণ্টিউচন পাৱাৰ থাকে অৰ্থাৎ যদি কিবা জীৱনত বেয়া হ'বলগীয়া আছে তাৰ অনুমান তেওঁলোকে আগতেই লাভ কৰে কিন্তু তেওঁলোকৰ যি ছিক্স চেঞ্চ সেই ছিক্স চেঞ্চ কিন্তু যথেষ্ট মজবুত তেওঁলোকে কেতিয়াও পাৰ্টনাৰশ্বিপ বিজনেছ কৰিব নালাগে যদি তেওঁলোকে পাৰ্টনাৰশ্বিপ বিজনেছ কৰে তাত কিন্তু তেওঁলোকৰ লোকচান হোৱাৰ সম্ভাৱনা থাকে তেওঁলোকৰ আন এটা বেড কোৱালিটি হৈছে যে তেওঁলোকে পটককৈ কাৰোবাক বিশ্বাস কৰি লয় সেইটো কেতিয়াও কৰিব নালাগে কাৰো ওপৰতে কোনো কাৰণতে নম্বৰ ছেভেন অৰ্থাৎ হাতমূলাংকৰ ব্যক্তিসকলে কেতিয়াও কাৰো ওপৰতে অন্ধবিশ্বাস কৰি ল'ব নালাগে অন্ধভাৱে কাৰোকো বিশ্বাস কৰিব নালাগে ত' প্ৰায় তেওঁলোকৰ হেল্থ ইছ্যু চলিয়ে থাকে কিবা নহয় কিবা এটা হেল্থ ইছ্যু তেওঁলোকে প্ৰব্লেম চলিয়ে থাকে আজি পেটৰ ৰোগ হ'লে কাইলৈ হাতৰ বিষ হ'ব নহ'লে মাথাৰ বিষ হ'ব প্ৰায় তেওঁলোকৰ হেল্থটো ডিষ্টাৰ্ব হৈয়ে থাকে তাৰ উপৰিও তেওঁলোকৰ ফেমিলি লাইফো ডিষ্টাৰ্ব হৈ থাকে মেৰিজ লাইফৰ ক্ষেত্ৰত বা টকা পইচাৰ ক্ষেত্ৰত বা লভ এফেয়াৰ্চৰ ক্ষেত্ৰত ক'ৰবাত নহয় ক'ৰবাত তেওঁলোকে কিন্তু প্ৰায় ঠগ খাবলগীয়া হয়েই তেওঁলোকৰ খুব কিন্তু এনজাইটি হয় আৰু লগতে তেওঁলোক অলপ খুব খৰধৰ প্ৰকৃতিৰ ব্যক্তি যিকোনো কাম এটা তেওঁলোকে খৰধৰে কৰিব খোজে ল'ৰালৰিকৈ কোনোবা এটা কাম তেওঁলোকে শেষ কৰিব খোজে তাৰোপৰি তেওঁলোকে দিনতকৈ ৰাতি কাম কৰি ভাল পায় ৰাতি যদি তেওঁলোকে কাম কৰিবলৈ দিয়া হয় তেওঁলোকে ভাল পায় তাৰোপৰি অকলশৰীয়াকৈ থাকি অকলশৰীয়াকৈ কাম কৰি তেওঁলোকে ভাল পায় বৰ বেছি হাই ৰুমৰ মাজত কিন্তু তেওঁলোকে কাম কৰি ভাল নাপায় তেওঁলোক খুব ধাৰ্মিক হয় ঈশ্বৰৰ প্ৰতি তেওঁলোকৰ অগাধ বিশ্বাস থাকে আৰু তেওঁলোকৰ ব্ৰেইনটো হাইপাৰ এক্টিভ হৈ থাকে অৰ্থাৎ ৰাতি শুই থাকোঁতেও এটাৰ পিছত এটা এটাৰ পিছত এটা তেওঁলোকৰ চিন্তা মূৰলৈ আহি থাকে কিবা নহয় কিবা এটা কথা তেওঁলোকে সদায় মনত ভাবি থাকে তেওঁলোকৰ মাইণ্ডটো ৰেষ্টলেছনেছ হয় মাইণ্ডে ৰেষ্ট কৰিবলৈ সময় নাপায় সদায় এক্টিভ হৈ থাকিব খোজে তেওঁলোকে আনক দান দি ভাল পায় লগতে তেওঁলোক খুব কিন্তু পৰিশ্ৰমী হয় পৰিশ্ৰম কৰিবলৈ তেওঁলোকে কিন্তু ভয় নকৰে ইমানেই পৰিশ্ৰম কৰিবলৈ নিদিয়ক কিয় তেওঁলোকে পৰিশ্ৰম কৰিবলৈ কিন্তু কেতিয়াও এলাহ নকৰে বন্ধুসকল এয়া হ'ল নাম্বাৰ ছেভেন অৰ্থাৎ মূলাংক হাতৰ ব্যক্তিসকলৰ ব্যক্তিত্ব তাৰোপৰি তেওঁলোকৰ লাকি কালাৰ হৈছে য়েল্ল' গ্ৰীণ হোৱাইট আৰু অৰেঞ্জ কালাৰ তেওঁলোকে পিন্ধিব পাৰে কিন্তু কেতিয়াও ভুলতো তেওঁলোকে ক'লা বা নীলা স্কাই ব্লু তেওঁলোকে পিন্ধিব পাৰে কিন্তু একেবাৰে যিটো নীলা ৰং হয় ব্লু হয় ডাৰ্ক ব্লু হয় সেইটো তেওঁলোকে ধাৰণ কৰিব নালাগে আৰু ব্লেক কালাৰটো এভইড কৰি চলিব লাগে তেওঁলোকৰ কাৰণে লাকি নাম্বাৰ হ'ব ফ'ৰ ওৱান ফাইভ এণ্ড ছিক্স এইকেইটা তেওঁলোকৰ লাকি নাম্বাৰ তেওঁলোকৰ লাকি প্ৰফেশ্যন হৈছে প্ৰফেচাৰ টিচাৰ ছাইণ্টিষ্ট এল আই চি এজেণ্ট যিকোনো ধৰণৰ ইনভেষ্টিগেশ্যন এজেঞ্চিত তেওঁলোকে কাম কৰিব পাৰে মিডিয়াৰ কাম কৰিব পাৰে নিউজ পেপাৰত কাম কৰিব পাৰে জাৰ্ণেলিষ্ট হ'ব পাৰে তেওঁলোক ভাল ডক্টৰ হ'ব পাৰে এজন ভাল এষ্ট্ৰলজাৰ তেওঁলোক হ'ব পাৰে তেওঁলোক আৰ্কিটেক্ট হ'ব পাৰে ইঞ্জিনিয়াৰ হ'ব পাৰে কম্পিউটাৰৰ লগত জড়িত কাম কৰিব আই টি ছেকশ্যনত অৰ্থাৎ ইনফৰ্মেশ্যন টেকন'লজিৰ ক্ষেত্ৰত তেওঁলোকে ভাল কাম কৰিব পাৰে য়োগা টিচাৰৰ কাম কৰিব ভাল ৰাইটাৰ হ'ব পাৰে তেওঁলোক নভেলিষ্ট হ'ব পাৰে তেওঁলোকে আৰ্টিষ্ট হ'ব পাৰে কম্প'জাৰ হ'ব পাৰে ডাইৰেক্টৰ হ'ব পাৰে এইদৰে তেওঁলোকে বিভিন্ন ধৰণৰ প্ৰফেশ্যনত যাব পাৰে এইকেইটা প্ৰফেশ্যন তেওঁলোকৰ কাৰণে অত্যন্ত লাকী বন্ধুসকল এতিয়া আমি আলোচনা কৰোঁ হওক যে মূলাংগ হাতৰ ব্যক্তিসকলে জীৱনত উন্নতি লাভৰ কাৰণে কি কি নিয়ম পালন কৰা উচিত বন্ধুসকল ডেট অফ বাৰ্থটো আমাক ঈশ্বৰে দিছে গতিকে তাকতো আমি সলনি কৰিব নোৱাৰোঁ ডেট অফ বাৰ্থৰ অনুসৰি যদি আমি কেইটামান নিয়ম জীৱনত বান্ধি লওঁ আৰু সেই নিয়ম মতে আমি কাম কৰি যাওঁ তেন্তে আমাৰ যথেষ্ট জীৱনত উন্নতি লাভ হয় কিন্তু মূলাংক হাতৰ ব্যক্তিসকলে সদায় গণেশ দেৱতাৰ পূজা কৰিব লাগে তেওঁলোকৰ মনত থকা সংশয় কনফিডেঞ্চৰ যি অভাৱ আছে বাৰে বাৰে যি তেওঁলোকে ঠগ খায় এইবিলাক সমস্যাৰ পৰা উদ্ধাৰ তেওঁলোকক গণেশ দেৱতাই কৰিব পাৰে গতিকে সদায় মূলাংকৰ হাতৰ ব্যক্তিসকলে গণেশ দেৱতাৰ পূজা কৰিব লাগে দ্বিতীয়তে তেওঁলোকে সদায় কুকুৰক কিবা নহয় কিবা এটা খুৱাব লাগে কুকুৰক যদি তেওঁলোকে নিজে খোৱাৰ আগত ৰাতিপুৱাই নিজে খোৱাৰ আগত যদি কুকুৰক তেওঁলোকে কিবা এটা খুৱায় ৰাস্তাত ঘূৰি ফুৰা কুকুৰ হ'লে বেছি ভাল তেতিয়া তেওঁলোকৰ জীৱনলৈ কিন্তু আশীৰ্বাদ আহে ব্লেচিং আহে তৃতীয় উপায়টো হ'ল যে তেওঁলোকে কেতিয়াও কোনো কাৰণতে কলা কাপোৰ ধাৰণ কৰিব নালাগে তাৰপিছৰ উপায়টো হ'ল যে তেওঁলোকে সদায় এশ আঠবাৰ হওক এঘাৰ বাৰ হওক বা যিমান পাৰে গায়ত্ৰী মন্ত্ৰ জপ কৰিব লাগে আমি সকলোৱে জানো গায়ত্ৰী মন্ত্ৰ ওম ভূৰ ভুবস্ব হ তৎস বিতুৰ বৰেণ্যম ভাৰ্গ দেৱ স্বাধীমহী ঢিয় য়ো নাহা প্ৰচুদে এই মন্ত্ৰত তেওঁলোকে সদায় এশ আঠবাৰ পাৰে দহবাৰ পাৰে তিনিবাৰ পাৰে চাৰিবাৰ পাৰে যিমান পাৰে জপ কৰিব লাগে সদায় নাভিত তেল লগাব লাগে অৰ্থাৎ তেওঁৰ যি নাভিৰ অংশ নাভিৰ অংশটো সদায় তেল লগাব লাগে স্নান কৰাৰ পিছত সদায় কেচৰ বা হস্তগন্ধৰ তিলক তেওঁলোকে কপালত ল'ব লাগে পাৰিলে বাওঁ গানত সোণ ধাৰণ কৰিব লাগে বন্ধুসকল এইকেইটা উপায় তেওঁলোকে কৰিব পাৰে যদি তেওঁলোকে মই কোৱা প্ৰফেশ্যনবিলাকৰ ভিতৰত কোনোবা এটা চইচ কৰে আৰু এইখিনি নিয়ম পালন কৰে তেওঁলোকৰ জীৱনত নিশ্চয় উন্নতি লাভ হয় অৱশ্যে এজন ব্যক্তিৰ উন্নতিৰ কাৰণে মূলাংগৰ লগতে ভাগ্যাংক চোৱাৰো জৰুৰী তাৰ লগত তেওঁলোকৰ নেমৰ নাম্বাৰটো অৰ্থাৎ নেমৰ স্পেলিংটো কাৰেক্ট হৈ আছেনে নাই সেইটো চেক কৰাৰো জৰুৰী বন্ধুসকল আশা কৰিছোঁ আজি আপোনালোকে মূলাংগ হাতৰ ব্যক্তিত্বৰ সম্পৰ্কে চহ চৰিত্ৰ সম্পৰ্কে তেওঁলোকৰ লাকি প্ৰফেশ্যন লাকি কালাৰ লাকি নাম্বাৰ সম্পৰ্কে লগতে তেওঁলোকে জীৱনত উন্নতি লাভৰ কাৰণে কি কি কৰিব লাগে সেই বিষয়ে ভালকৈ গম পালে আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে যদি ভাল লাগিলে ভিডিঅ'টো লাইক কৰি দিব কমেণ্ট কৰিব আৰু অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ